শৰতৰ আগমনৰ লগে লগে দেৱীমাং আদৰিবলৈ সাজু হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে। 105 বছৰত ভৰি দিয়া নলবাৰীৰ ঐতিহাসিক ৰজাদিনীয়া দুৰ্গোৎসৱ শ্বাহপুৰ ৰাজঘাট পূজা সমিতিয়েও চলাইছে ব্যাপক প্ৰস্তুতি। 2023 বৰ্ষত শতবাৰ্ষিকী মহোৎসৱ অনুষ্ঠানৰ যোৱাৰ পিছত এইবাৰ অলপ ব্যতিক্ৰমী প্ৰথাৰে এতিয়া দিনে নিশাই ব্যস্ত হৈ পৰিছে উদ্যোক্তা সমিতিকে ধৰি স্থানীয় ৰাইজ। শতবৰ্ষ অতিক্ৰম কৰা এইখন দুৰ্গা পূজাত হিন্দু মুছলমানৰ সম্প্ৰীতি ৰক্ষাৰে পূজা অৰ্চনা কৰা হয় বুলিও উদ্যোক্তাসকলে জানিবলৈ দিয়ে। এইবাৰ 105 সংখ্যক দুৰ্গা পূজাৰ বাবে প্ৰায় 1,50,00,000 টকাৰ বাজেট নিৰ্ধাৰণ কৰিছে বুলি জানিবলৈ দিয়ে উদ্যোক্তাসকলে। আগন্তুক 3 অক্টোবৰৰ পৰা 13 অক্টোবৰলৈ 11 দিনীয়া কাৰ্যসূচীৰে চলিব বিভিন্ন ধাৰ্মিক পূজা অৰ্চনাৰে নাম পাৰ্টি, ঢুলীয়া প্ৰদৰ্শন, যাত্ৰা পাৰ্টিৰে চলিব এইবাৰৰ দুৰ্গা পূজা। অন্যহাতে চামন্তা অঞ্চলৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে দুৰ্গা দেৱীৰ সৈতে সংগতি ৰাখি শ্বাহপুৰ ৰাজঘাটকে ধৰি বৃহত্তৰ চামতাত প্ৰদৰ্শন কৰা হ'ব অসমৰ ৰাজশাৰীৰ 5খনকৈ ভ্ৰাম্যমান থিয়েটাৰ। যোৱাবাৰ শতবাৰ্ষিকী অনুষ্ঠান যোৱাৰ পিছত এইবাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাও উপস্থিত হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে আয়োজক সমিতিয়ে। লগতে উপস্থিত থকাৰ সম্ভাৱনাৰ কথা ব্যক্ত কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি অসম চৰকাৰৰ বহু মন্ত্ৰী বিধায়ক। আমাৰ এইবাৰ 105 সংখ্যক শাৰদীয় দুৰ্গা পূজাৰ সভা মহোৎসৱ, ধৰ্মপুৰ জ্ঞানদানী সভা, হাফু দুৰ্গা পূজাই আমাৰ নীৰৱ বিশ্ববিদ্যালয়ে চলি থকা 104 বছৰৰ পিছত এইবাৰ 100 বছৰত ভৰি দিছে। আমাৰ ৰাইজৰ যথেষ্ট অৱদান আছে। আমাৰ দান বৰঙণি ইতিমধ্যে আহিছে, প্ৰতিটো দানেৰেই নিৰ্মিত, ৰাইজৰ দানেৰে সৰহসংখ্যক। গতিকে আমি ৰাইজক এই ক্ষেত্ৰতে সহযোগিতা কৰাৰ আহ্বান জনাইছোঁ। এইবেলি আমাৰ পূজাভাগ 3 অক্টোবৰৰ পৰা 13 অক্টোবৰলৈকে অনুষ্ঠিত হ'ব 11 দিনাকৈ, আৰু 15 অক্টোবৰ দিনা আমাৰ উপহাৰ কুপন খেলৰ আয়োজন কৰা হৈছে, সেইখন অনুষ্ঠিত হ'ব। গতিকে ৰাইজৰ সহযোগিতা আমি কামনা কৰিছোঁ। 1986 চনৰ পৰা ইয়াতে অকাল দুৰ্গা পূজা কৰিছিল মুছলমান সমাজে, আৰু তেতিয়াৰ পৰাই মুছলমান সমাজে আমাৰ লগত জড়িত হৈ আছে। আৰু এই হাফু ৰাজঘাটত এটা ইতিহাস আছে, নাগাক্ষ ৰজাই গা ধোৱা ঘাট হিচাপে ইয়াত বুঢ়াদিয়া নদ গা ধুইছিল, সেয়েহে এই ঠাইখিনিক ৰাজঘাট হিচাপে জনাজাত। যোৱাবেলিও আহিছিল, আমাৰ লণ্ডনৰ পৰা আহিছিল, ভূটানৰ পৰা আহিছিল, গতিকে এইবেলিও আমি আশা কৰিছোঁ আহিব বুলি। আমি মুখ্যমন্ত্ৰী, আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী, কেবিনেট পৰ্যায়ৰ মন্ত্ৰীসকলক আমি স্বাগতম জনাইছোঁ, তেখেতসকলক নিমন্ত্ৰণ আগবঢ়াইছোঁ, নিশ্চয় সুবিধা পালে আমাৰ ইয়ালৈ আহিব। আপোনালোকৰ পূজাস্থলীত কিমান দূৰৰ পৰা ভক্ত আহে? আমাৰ অসমৰ বিভিন্ন ঠাইৰ উপৰিও বাহিৰৰ পৰ্যটকো আহে, আপোনাৰ সকলোৱে জানে, লোকে লোকাৰণ্য হয়। অসম আদিত্য, নলবাৰী। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুলি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।